Hello everyone, more kitchen alo apunalo hokoloke swagatam janalo. Azima apunalokor karne losola bhaji recipe eta. Aro kolposola bhaji kenedore bonai apunaloko moi dekham. Ei loisu kolposola majere kati loisu. Aro iar karne lagibo dangor saizor piyaj eta loisu. Aro paspuran loisu. Horu chamusere ek chamus. Aro Cola horiho loisu, horusamus rexamus, arocasa zulukia, tinita. Tetia hole moitia, colposola kili, haldore, horuhoruko, catilo. Etia mor, colposola kini, enedore, catilua hoigol, enedore di holigolgo catisu. Aro, etia moikini. Fry corribor cane ready hoigoise. এতিয়া মই গেছৰ ওপৰত কেৰাহীত বহাই দিছো আৰু তেলখিনি গৰম হ'বৰ কাৰণে ৰাখি দিছিলো গৰম হৈ গ'ল আৰু মই ইয়াতে পাঁচফোৰণ কলা হৰিহ আৰু পিয়াজখিনি দিম আৰু কেঁচা জলকীয়াখিনিও দি দিম এইখিনি দি দিয়াৰ পিছত ভালদৰে লৰাই ৰঙচা হোৱালৈকে ভাজি ল'ম এখিনি ভালদৰে ভাজি লোৱা হৈ গ'ল এতিয়া মই ইয়াতে কলৰ পচলাখিনি দিলাম কল পচলাখিনি দি এখিনি ভালদৰে লৰাই দিম ভালদৰে মিলাই লোৱা হোৱাৰ পিছত ইয়াতে মই নিমখ হালধি দিম ভালদৰে এতিয়া মোৰ লৰাই লোৱা হৈ গ'ল এতিয়া মই ইয়াতে নিমখ হালধিখিনি দি লওঁ এক চামুচ নিমখ দিছোঁ সোৱাদ অনুসৰি দিব আপোনালোকে আৰু হালধি আধা চামুচ দিম দি কিনে এইখিনি ভালদৰে লৰাই দিম এইখিনি ভালদৰে লৰাই লোৱা হৈ গ'ল এতিয়া মই ইয়াতে জিৰাৰ গুড়ি দিম অলপ জিৰাৰ গুড়ি দি এইখিনি ভালদৰে লৰাই কম জুইত এইখিনি ঢাকন লগাই দিম ফ্লেমটো হাই নকৰিব লো ফ্লেমতে দিব লো ফ্লেমত ঢাকন লগাই দিম এতিয়া মই ঢাকন আঁতৰাই এইখিনি ভালদৰে আকৌ লৰাই দিম এনেদৰে ঢাকন আঁতৰাই কম জুই ভালদৰে সিজাব লাগিব আপোনালোকে যদি এনেদৰে কল পচলা খোৱা নাই তেনেদৰে এনেদৰে খাই চাব আৰু কেনেকুৱা পাই মোক কমেণ্ট কৰি জনাব আৰু মই এতিয়া এইখিনি প্লেটত নমাই ল'লোঁ আৰু আপোনালোকক পৰিৱেশন কৰি দেখালোঁ আৰু আপোনালোকৰ যদি মোৰ ৰেচিপিবোৰ ভাল লাগে মোৰ চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব তেতিয়াহ'লে আজিলৈকে আহিছোঁ এনেকুৱা নতুন নতুন ৰেচিপি লৈ আকৌ লগ পাম বাবা